নাম বুলি কৈছো না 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 মিছ আপুনি নামক এখন জামানি কৰিবলৈ মানুহক লৈ আহিছে মোৰ দেৰি হৈছে না আপুনি নামিছে না মোক কিয় নামিবলৈ আৰে সুমতাৰী ছাৰ চা অলপ থানালৈ আহিব কাম আছে ছাৰ দেখছে না সি গাড়ীৰ পৰা নানামে বহি থাকিব দিয়ক তাক আপোনাৰ কাম আছে আহক হ'ব ছাৰ বসুমতাৰী মাতিছে যোৱা নাম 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 চাহে মোক উঠিবলৈ দিছে চা হ'ব কিন্তু এটাও বস্তু নালাৰবি হা এটা বস্তু নালালো জিন গাড়ী মোৰ গৈছে যেন বা আজি নিজকে পোৱা গাড়ী মালিক লাগি গৈছে দাই ভাই গাড়ী ঘূৰাই লোৱা গাড়ীত গাখীৰ লৈ আহিছে সেইকাৰণে মোৰ নামকে আছে আজি গাড়ীয়ে গাখীৰে একেলগে মিলাইছে নালালো অলপমান খাই চাম আৰু বহুত দিনৰ আগৰ গাখীৰ একে চেককে মাৰিছে গৰু গাখীৰ আছে নে গঁৰ গাখীৰ আছে ইমান চেক মাৰিছে আজি মই তোক বহুত দিনৰ পৰা হেণ্ডচাপ দিলি যে দি দিছো কি দিছা মাল আছে কাৰণে দি দিছো কি মাল আছে হেণ্ডচাপ দিছো সমান কৈছো বা কথা সুৰে বেলেগ হৈ গৈছে যে আনি দিছো কিবা গন্ধ পাইছো গাখীৰ খাইছো গাখীৰৰ এনেকুৱা গন্ধ কেমেচা কেমেচাম নহয় কেঁচামা কেঁচেম শুনাইছে মই কৈছো গাখীৰ খাইছো গাখীৰ এনেকুৱা গন্ধ নহয় নহয় গাখীৰ এনেকুৱাই শুনাইছে মৰিবি দেই মই মৰিছো মইতো জন্মই নহৈছো তোৰ জন্ম হোৱা নাই জন্ম হম বুলি ভাবি আছো তোৰ পৰা জন্ম হবি তো জংঘলৰ পৰা জংঘলৰ পৰা জন্ম আহি আছো আইবেলো কমল যা কিবা খাইছিয়ে না নায়ে খাৱা এনেকুৱা ভাইচ ধৰিছে যে কেছটো কি বাৰু বাই ভনীকে দুইজনীয়ে চাকৰি কৰিছে বাই ভনী দুইজনী চাকৰি কৰিছে আৰে মন তুই কিবা খাইছা ভনীয়েকৈ হেণ্ডচাপ মাৰিব দিছো পাত্তাই নিছে এজনী তুই কিবা খাইছা গাখীৰ খাইছো গাখীৰ কোন হয় এইটো কোন ছাৰ এইটো কোন হ'ব আৰু মোহন আপুনি লিখক হ'ব ছাৰ ছাৰ হাত বিষাইছে অলপ ৰেষ্ট লওঁ নেকি কম পাহাৰ ফালিছেনে আপুনি হাত বিষাবলৈ আচ্ছা এইটো কি বুলি মাতিছে সুস্মিতা কি বুলি কলি এইটো কি বুলি মাতিছে সুস্মিতা তুই আমাৰ নাম ধৰি মাতিছা তোমাকতো মই কৃষ্ণ কমল বুলিও মাতিব নোৱাৰিছো তুই আজি কেকেদাৰৰ নাম ধৰি মাতিছা মই তোৰ হৈছে কি একোতো নহৈছে আৰু যদি কিবা হৈছে এইটো তোমালোকে গম পাইছা দেখি আখন এইফালে
তুই মদ খাই আহিছা আই খাকো কি কথা কৈছা তুমি মোক হলে কৈছা সুস্মিতা অবায়া অবাই যাম অবায়া অবাই যাম অবায়া ইয়াত দৌৰ এই দিব লাগিছো দাদা ডুবাইছে এই কি গালি পাইছা মৰম কৰিব লাগে কি হৈছে হা কি হৈছে ইয়াৰ তুমি তাৰ মুখৰ গন্ধ চোৱাচোন কিয় আৰে চোৱা না মোৰ ফুটবলজনী যদি মামম লাগিছে মই একে শুই যাবি এজনী মামম লাগিছে এইফালে চোৱা ক'ত পালা কোনে দিলে এইবোৰ বেয়া বস্তু এ ভাল বস্তু খাইছো তুই ভাল বস্তু ভালা বস্তু হা ভালা বস্তু গাখীৰ খাইছো মাক মূৰটো চুবাইছে ই এ সঁচাই কৈছো তাৰপিছত গাখীৰৰ বটল ঢালি দিছো চাৰক কাইবা দে তোৰ এই অৱস্থা দেখি দিব কোন চাহৰ কথা কৈছে তুমি এতিয়া ছাৰকো চিনি নোপোৱা পাইছো বগাকে ওখকে নাকতলত যে যাই আছে সেইটো চাহ কথাই কৈছে নাকৰ তলৰ দাড়ি অ